বন্ধুসকল, এই পবিত্ৰ শাওন মাহটি হৈছে মহাদেৱৰ অতিকৈ প্ৰিয় মাহ। এই শাওন মাহটিত ভক্তিভৰি মহাদেৱৰ পূজা কৰিলে ব্যক্তিৰ বাঞ্ছিত ফল লাভ হয়। গতিকে এই শাওন মাহটিত অৱশ্যেই মহাদেৱৰ পূজা অৰ্চনা কৰা উচিত। লগতে যদি শাওনৰ প্ৰত্যেক সোমবাৰে কপুৰেদি কৰা হয় এটা সহজ উপায়, তেন্তে জীৱনৰ পৰা অশুভতা দূৰ হয়, পিতৃদোষ দূৰ হয়, বাস্তু দোষ দূৰ হয়, ৰাহুকেতুৰ দোষ দূৰ হয়, লগতে জীৱনত অহা বিভিন্ন সমস্যা দূৰ হয় আৰু ধন আগমনৰ পথ প্ৰশস্ত হয়। গতিকে জানো আহক, এই শাওন মাহটিত কপুৰেদি এনে কি উপায় কৰিব পাৰি যাৰ দ্বাৰা ধন আগমনৰ পথ প্ৰশস্ত হয় আৰু নাথাকে কোনো সমস্যা। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, এই সোমবাৰৰ দিনটিত ভগৱান শিৱৰ বিধিপূৰ্বকভাৱে পূজা কৰাৰ উপৰিও ৰাতি শোৱাৰ আগমুহূৰ্তত দুটা কপুৰ আৰু এটা লং জ্বলাই গোটেই ঘৰতেই ঘূৰাব আৰু এই উপায়টি আপুনি গোটেই মাহটিৰ প্ৰত্যেকটি সোমবাৰতে কৰিব। যদিও কপুৰে কৰা এই উপায়টি দেখিবলৈ সহজ, কিন্তু ইয়াৰ ফল বেলেগ হয়। যদি সম্ভৱ হয় মহাদেৱৰ আৰতি কৰাটো কপুৰ জ্বলাই কৰিব আৰু শিৱলিংগত লং অৰ্পণ কৰিব। ইয়াৰ দ্বাৰা শত্ৰুপক্ষ শান্ত থাকিব, লগতে ৰাহুকেতুৰ সমস্যা থাকিলে সেইবোৰো অন্ত পৰিব। কাৰণ শাস্ত্ৰৰ অনুসাৰে দেৱ দেৱীৰ সন্মুখত কপুৰ জ্বলালে অক্ষয় পুণ্যৰ প্ৰাপ্তি হয়। গতিকে এই শাওন মাহৰ প্ৰথম সোমবাৰৰ পৰা ধৰি কৰক এই সহজ উপায়টি। ইয়াৰ দ্বাৰা জীৱনৰ পৰা সকলো সমস্যাই দূৰ হ'ব। গতিকে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে তেন্তে লাইক এটা কৰিব আৰু কমেণ্টত হৰ হৰ মহাদেৱ জয় ভোলানাথ লিখিব।